আদৰৰ দৰ্শক সকলোৱে ভালে আছে নিশ্চয়। বহুকেইটা ডিপাৰ্টমেণ্টত বহুকেইটা পোষ্ট খালী হৈছে আৰু সেই পোষ্টকেইটাৰ বিষয়ে একেটা ভিডিঅ'তে আজি আপোনালোকক জনাবলৈ লৈছোঁ। প্ৰথমতে জনাম হাইড্ৰকাৰ্বন ছেক্টৰ স্কিল কাউন্সিলত 16টা পোষ্ট খালী হৈছে। এপ্লাই কৰিবলৈ হ'লে অফিচিয়েল ৱেবছাইট চাব লাগিব www.hsscindia.in। মানে ইয়াতে আপোনালোকে গম পাব কি ধৰক জব ডেছক্ৰিপশ্যন, ইলিজিবিলিটি ক্ৰাইটেৰিয়া এণ্ড আদাৰ ডিটেইলছ, সকলোখিনি তথ্য এই ৱেবছাইটত আপোনালোকে গম পাব। আৰু যোৱাকালি প্ৰকাশ পাইছে, গতিকে 15 ডেজৰ ভিতৰত এপ্লাই কৰিব লাগিব বুলি কৈছে। আৰু আপোনালোকে চিভি পঠিয়াব পাৰিব hr@hsscindia.in। এই ইমেইল আইডিত আপোনালোকে আপোনালোকৰ ছেল্ফ এটাষ্টেড ডকুমেণ্টছৰ সহায়ত ডকুমেণ্টছ গাঁঠি আপোনালোকে এই ইমেইল আইডিত আপোনালোকে এপ্লিকেশ্যন কৰিব পাৰে উইথ চিভি। পোষ্টকেইটা আপোনালোকে গমেই পাইছে, পোষ্টকেইটা মই গোটেইকেইটা পঢ়ি নিদিওঁ। বিভিন্ন পোষ্ট আছে, ধৰক ষ্টেণ্ডাৰ্ডছ এণ্ড কিউএ, এপ্ৰেণ্টাইজ, এইচআৰ, ফিনেন্স, এনেকুৱা ধৰণৰ বিভিন্ন পোষ্ট আছে। গতিকে আপোনালোকে সবিশেষ তথ্য অফিচিয়েল ৱেবছাইটটোত চাওক, অফিচিয়েল ৱেবছাইটটোত আপোনালোকে ডিটেইলছ গম পাব। আৰু যদি ভাবে যে মই ডিটেইলছ এটা ভিডিঅ' দিব লাগে, তেনেহ'লে মই ডিটেইলছ ভিডিঅ' এটা দিম। কিন্তু জাষ্ট আপোনালোক খবৰটো দিছোঁ, অফিচিয়েল ৱেবছাইটটো ভিজিট কৰক www.hsscindia.in। আৰু ইয়াৰ পিছত কোনটো ডিপাৰ্টমেণ্টত খালী হৈছে চাওক, ডাইৰেক্টৰ অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টমেন ট্ৰেইনিঙো আসামৰ ফালৰ পৰা খালী হৈছে এটা পজিশ্যন। সেইটো হৈছে ছিনিয়ৰ টেকনিকেল কনচালটেণ্ট, ৰিটায়াৰ্ড চিভিল ইঞ্জিনিয়াৰ হ'ব লাগিব, নট বিল' ৰেংক অফ ছুপাৰিণ্টেণ্ডিং ইঞ্জিনিয়াৰ অফ এনি ৱৰ্কছ ডিপাৰ্টমেণ্ট অফ গভৰ্ণমেণ্ট অফ আসাম। কণ্ট্ৰেকচুৱেল পোষ্ট হ'ব কনষ্ট্ৰাকশ্যন চেল ডাইৰেক্টৰেট অফ এমপ্লয়মেণ্ট এণ্ড ক্ৰাফ্টমেন ট্ৰেইনিং আসামত। সবিশেষ তথ্যৰ বাবে ভিজিট কৰক decit.assam.gov.in। আৰু 10 তাৰিখৰ পৰা আবেদন প্ৰক্ৰিয়া আৰম্ভ হৈছে। ইয়াৰ পিছৰ পদটো হৈছে ইনষ্টিটিউট অফ এডভান্স ষ্টাডি ইন ছায়েন্স এণ্ড টেকনলজিত পোষ্ট খালী হৈছে ফৰ দ্য পোষ্ট অফ ছিকিউৰিটি অফিচাৰ। ছিকিউৰিটি অফিচাৰ এটা পোষ্ট খালী হৈছে, কণ্টেক্সুৱেল পোষ্ট হ'ব ইনষ্টিটিউট অফ এডভান্স ষ্টাডি ইন ছায়েন্স এণ্ড টেকনলজিত। আপোনালোকে অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব আৰু তাত সবিশেষ তথ্য আপোনালোকে গম পাই যাব। অফিচিয়েল ৱেবছাইটটো হৈছে www.iasst.gov.in। পোষ্টটো হৈছে ছিকিউৰিটি অফিচাৰ। এতিয়া আমি ইয়াৰ পিছৰ পদটোলৈকে আহিছোঁ, অৰ্থাৎ পিছৰ কোনটো ডিপাৰ্টমেণ্টত খালী হৈছে। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় এখন ব্যক্তিগত বিশ্ববিদ্যালয়। গতিকে এই বিশ্ববিদ্যালয়ত বহুকেইটা টিচিং এণ্ড নন টিচিং পজিশ্যন খালী হৈছে। এছ'চিয়েট প্ৰফেচৰ ডিপাৰ্টমেণ্ট অফ কমাৰ্চ, এছিষ্টেণ্ট প্ৰফেচৰ পাৰ্ফৰ্মিং আৰ্টছ, ছ'চিয়লজি, ছ'চিয়েল ৱৰ্ক, শংকৰদেৱ ষ্টাডিজ, নৰ্থ ষ্টাডিজ আৰু কমাৰ্চ। তাৰপিছত নন টিচিং পজিশ্যন খালী হৈছে PS2 PC, তো এটা পোষ্ট খালী হৈছে। লাষ্ট ডেট অফ ৰিচিপ্ট অফ এপ্লিকেশ্যন হৈছে 25 আগষ্ট 2021। আপোনালোকে জানে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ বিশ্ববিদ্যালয় নগাঁৱত আছে। আৰু অফিচিয়েল ৱেবছাইটটো হৈছে www.mssv.mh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 s
ইয়াৰ বিষয়ে আপোনালোকক কৈছোঁ। এটা খালী আছে ডিপাৰ্টমেণ্ট অফ কমাৰ্চত, পাৰফৰ্মিং আৰ্টছত এটা, ছ'চিয়লজিত এটা, ছ'চিয়েল ৱৰ্কত এটা, শংকৰদেৱ ষ্টাডিছ এটা, নৰ্থ ষ্টাডিছত এটা, কমাৰ্চত তিনিটা, পি এইচ টু ভি চিত এটা পোষ্ট খালী আছে। 25 আগষ্ট হৈছে লাষ্ট ডেট। ইয়াৰ পিছত বড়োলেণ্ড ইউনিভাৰ্চিটি, আপোনালোকে জানে কোকৰাঝাৰত আছে বড়োলেণ্ড ইউনিভাৰ্চিটি, আৰু বড়োলেণ্ড ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটটো হৈছে www.bodolanduniversity.ac.in। বড়োলেণ্ড ইউনিভাৰ্চিটিত পোষ্ট খালী হৈছে এটা ছাইণ্টিষ্ট চি আণ্ডাৰ ICMR স্পনচৰ্ড নেশ্যনেল টাস্ক ফৰ্চ প্ৰজেক্ট অফ প্ৰুফ ডক্টৰ যতীন শৰ্মা। গতিকে আপোনালোকে বড়োলেণ্ড ইউনিভাৰ্চিটিৰ অফিচিয়েল ৱেবছাইটটো ভিজিট কৰিব আৰু আপোনালোকে নিশ্চয় ডিটেইলছ পাব এই ৱেবছাইটটোৰ জৰিয়তে। আজিৰ এই খবৰকেইটা, চাকৰি সম্পৰ্কেকেইটা খবৰকেইটা নিশ্চয় ভাল পালে। যদি ভাল পাইছে ভিডিঅ'টি শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।